পবিত্র শাওন মাহৰ শেষৰটো সোমবার, আর শেষৰটো সোমবার উপলক্ষে মই বর্তমান উপস্থিত আছো ঐতিহ্যমণ্ডিত গৌরীনাথ শিব মন্দিরত। আর গৌরীনাথ শিব মন্দিরত পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে ভক্তপ্রাণ ৰাইজৰ ভিৰ, যিহেতু আজি শাওন মাহৰ শেষৰটো সোমবার। শেষৰটো সোমবাৰত সকলোৱে মহাদেৱ দেৱাদিদেৱ মহাদেৱৰ আশীষ লোৱাৰ উদ্দেশ্যে এই স্থানত উপস্থিত হৈছে, গৌরীনাথ মন্দিরত উপস্থিত হৈছে। আর তাৰ লগতে এটা কথা কব লাগিব যে গৌরীনাথ মন্দিরত তিনিদিনীয়া কার্যসূচীৰে যি নীলকণ্ঠ মহাযজ্ঞ অনুষ্ঠিত হৈছে, সেই নীলকণ্ঠ মহাযজ্ঞৰ আজি অন্তিমটো দিন, সামৰণি কার্যসূচী। আর মই ইয়ার যে সামগ্রিক পরিবেশ মূল সতীর্থক দেখাবলে আহ্বান জানালো, যেহেতু পুৱাৰ পৰা ইয়াত ভক্তর ভিড় পরিলক্ষিত হয়েছে। সকলে আহি দেবাদিদেব মহাদেবর আশীষ লওয়া উদ্দেশ্যে ইয়াত আহি উপস্থিত হয়েছে। ইয়ার যে সামগ্রিক পরিবেশ দেখা গেছে, মই দেখাইছো আসলে আহিছে বহু লোক ইয়ালে। আপনার কোরপা আহিছে? বৰদোৱাৰ পৰা। আজি যেহেতু পবিত্র শাওন মাহ শেষৰটো সোমবার, হয় মহাদেৱক বিচাৰিছো আৰু ভালে কুশলে থাকক, সংসাৰখন ভালেকে যাওক, সেয়াকে বিচাৰিছো আৰু। কি তুমি ভগৱানক সেৱা কৰিলা নাই? কৰিলা? এনেদৰে বৰ্তমান বিভিন্ন স্থানৰ পৰা দেখিবলৈ পোৱা গৈছে ৰাইজ আহি উপস্থিত হৈছে, ভক্তপ্ৰাণ ৰাইজ। আচলতে ঈশ্বৰৰ আশীষ হ'বলৈ, দেৱাদিদেৱ মহাদেৱৰ আশীষ হ'বলৈ। আপোনালোক ক'ৰ পৰা আহিছে? ৰজাগাঁৱৰ পৰা আহিছে। বহুত আশীৰ্বাদ বিচাৰিছো ভগৱানৰ যোগা। যি পবিত্ৰ সতীৰ্থ দেখুৱাই গৈছে ইয়াৰ যি সামগ্ৰিক পৰিৱেশ, তাৰ লগতে এটা কথা ক'ব লাগিব যে এই যি শাওন মাহ উপলক্ষে গৌরীনাথ শিৱ মন্দিৰত নীলকণ্ঠ মহাযজ্ঞ অনুষ্ঠিত হৈছে। আমাৰ যজ্ঞৰ যি সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ মোৰ সতীৰ্থক আহ্বান জনালোঁ, যিহেতু আজি যজ্ঞৰ অন্তিমটো দিন আৰু তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে নীলকণ্ঠ মহাযজ্ঞ। সেই যজ্ঞ পৰিৱেশ মই দেখুৱাই গৈছোঁ, বৰ্তমান যজ্ঞ চলি আছে। আৰু যজ্ঞস্থলীত আহি বিভিন্নজন উপস্থিত হৈছেহি আচলতে। ভূপত স্বাহা, দ্বীপত স্বাহা, আজ্য ধাৰেণ নৈবেদ্যং স্বাহা, ওম কৃষ্ণায় বাসুদেবায় হরৈ পরমাত্মনি প্রণত কেশনাশায় গোবিন্দায় নমো নমো। ওং নমো ভগবতে বাসুদেবায় স্বাহায়ং বাসুদেবায়, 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 ওং নমো ভগবতে বাসুদেবায় স্বাহায়ং বাসুদেবায়। ইতিমধ্যে যি নীলকণ্ঠ মহাযজ্ঞ, সেই মহাযজ্ঞ চলি আছে, তিনিদিনীয়া কাৰ্যসূচীয়ে মহাযজ্ঞ ইয়াত অনুষ্ঠিত হৈছে, কি ক'ব? এই যজ্ঞৰ জৰিয়তে আমি সকলো অসমবাসী ৰাইজৰ শান্তি কামনা কৰিছোঁ, তথা গোটেই বিশ্বৰ শান্তি কামনা কৰি পেলাই ইয়াত এই মহাযজ্ঞভাগ, নীলকণ্ঠ মহাযজ্ঞভাগ তিনিদিনীয়া কাৰ্যসূচী আৰম্ভ কৰা হৈছিলে। আজি শেষ দিন, আজি পূৰ্ণাহুতি হ'ব। সকলোলৈকে গোটেই বিশ্ববাসী শান্তিৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, বিশ্ব শান্তি হৈ থাকক, ওম শান্তি, ওম শান্তি, ওম শান্তি। আচলতে বিশ্ব শান্তিৰ উদ্দেশ্যে এই যজ্ঞভাগ আয়োজন কৰা হৈছে, আৰু কিছু সময়ৰ পিছতে ইয়াত পূৰ্ণাহুতি অনুষ্ঠিত হ'ব। মই আচলতে যিসকল মন্দিৰ পৰিচালনা সমিতিৰ বিষয়ববী আছে তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম, যিহেতু আজি শাওন মাহৰ শেষৰটো সোমবাৰ, লগতে অন্ত পৰিব পূৰ্ণাহুতি, যি মহা নীলকণ্ঠ মহাযজ্ঞ অন্ত পৰিব। মই সকলো উপস্থিত আছে তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম। জয়যতে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ অসমবাসীৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ। এবাৰ গৌরীনাথ মন্দিৰ পৰিচালনা সমিতি, লগতে উৎসৱ উদযাপন সমিতিৰ ফালৰ পৰা আমি সকলো ভক্তলৈ এই পবিত্ৰ শাওন মাহৰ শুভেচ্ছা জনাইছোঁ। সকলোকে আমি সোনাই পাৰ গৌরীনাথ মন্দিৰলৈ আহিবৰ বাবে আমন্ত্ৰণ জনাইছোঁ। আমাৰ ইয়াত তিনিদিনীয়া কাৰ্যসূচীৰে যি নীলকণ্ঠ মহাযজ্ঞ দিহা কৰা হৈছে, আজি 1 বজাত পূৰ্ণাহুতিৰ জৰিয়তে আমাৰ অন্ত পৰিব। এই প্ৰত্যেকটো শাওন মাহৰ প্ৰতিটো সোমবাৰত আৰু দেওবাৰত ভক্তসকলৰ যি সমাগম, তাৰ বাবে আমি প্ৰত্যেকজন ভক্তৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ। আগন্তুক দিনতো আমি সোনাই পাৰ গৌরীনাথ মন্দিৰ সকলো ভক্তক আহিবৰ বাবে অনুৰোধ জনাইছোঁ। যোৱা দিয়া যিটো পৰিৱেশ ঘটিছে, গতিকে আমি অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ, চৰকাৰেও যাতে এই মন্দিৰটো দৃষ্টি দিয়ক, ইয়াৰ সুৰক্ষাৰ ব্যৱস্থা কৰক, যিহেতু আমাৰ লগতে নদীখন আছে, গতিকে ইয়াত যাতে চৰকাৰে সুৰক্ষা দিয়ে, তাৰ বাবে আমি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ এটা আহ্বান জনাইছোঁ, আৰু তেখেতকো ইয়ালৈ পদাৰ্পণ কৰিবৰ বাবে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে আহ্বান জনাইছোঁ। তেখেতৰ পদাৰ্পণে নিশ্চয় আমাৰ এই মন্দিৰ ভাগ আগুৱাই যাব। গতিকে সকলো ভক্তক আমি সোণাই পাৰ গৌরীনাথ মন্দিৰলৈ আহিবৰ বাবে অনুৰোধ জনাইছোঁ। আমাৰ যি মহাযজ্ঞ চলি আছে, ইয়াৰ যি পূৰ্ণাহুতি কাৰ্যসূচী সমাপন হ'ব, 1 বজাৰ লগে লগে সকলো কাৰ্যসূচীতে সমূহ ভক্তৰ আমি উপস্থিতি বিশেষভাৱে কামনা কৰিছোঁ। ধন্যবাদ। এয়া আছিলে গৌরীনাথ মন্দিৰৰ বিষয়বীসকল, আৰু তেওঁলোকে কৈছে যে আজি
আজি যেহেতু নীলকণ্ঠ মহাযজ্ঞৰ যি পূর্ণাহতি পূর্ণাহতি কিছু সময়ের পিছতে অনুষ্ঠিত হওয়া সকলকে যি পূর্ণাহতি অনুষ্ঠানলৈ আমন্ত্রণ লাগছে আর দেবাদিদেব মহাদেবর আশীষ লোলে ইতিমধ্যে পুয়ারপা বিভিন্ন অঞ্চলের রাইজ নগাঁও জেলার বিভিন্ন অঞ্চলের রাইজ ইয়াত উপস্থিত হয়েছে। আমার ইয়ার যে সামগ্রিক পরিবেশ সামগ্রিক পরিবেশ দেখ